নমস্কাৰ, মই আজি আপোনালোকৰ কাৰণে আৰু এটা আনবক্সিঙৰ ভিডিঅ' লৈ আহিছোঁ। আৰু আজি আমি আনবক্সিং কৰিম এটা চিজেল। তো এইটো হৈছে তাৰ বিলখন, আপোনালোকে বিলখন চাই ল'ব। আহক এতিয়া আনবক্সিং কৰোঁ। আৰু আপুনি যদি এনেকুৱা মেকানিকেল ভিডিঅ' চাব বিচাৰে আৰু আনবক্সিঙৰ ভিডিঅ' চাব বিচাৰে, তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব। আৰু যদি ভিডিঅ'টো চাই ভাল লাগে তেনেহ'লে চেনেলটো শ্বেয়াৰ কৰি দিব বা ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আচলতে মই দুটা চিজেল অৰ্ডাৰ দিছোঁ, এটা এতিয়া আহিছে আৰু এটা পিছত আহিব চাগে। আৰু এইখন হৈছে তাৰ বিলখন, আৰু ইয়াৰ প্ৰাইচ হৈছে আপোনাৰ 99 ৰুপিজ। আপুনি যেতিয়া কিনিব চিজেল তেতিয়া আপুনি এটা কিনিব নোৱাৰে, কমচে কম দুটা কিনিবই লাগিব, এটা আপোনাৰ অৰ্ডাৰ প্লেচ নহয়। আৰু এইটো হৈছে চিজেলটো, আৰু এইটো আপোনাৰ টাপাৰীয়া কোম্পানী হয়। যদি আপুনি মেকানিকেল লাইনৰ লগত আগৰ পৰা জড়িত হৈ আছে তেতিয়াহ'লে আপুনি টাপাৰীয়া কথা জানে চাগে, বা টাপাৰীয়া কোম্পানীৰ নাম শুনিছে চাগে। এইটো এটা বহুত ভাল কোম্পানী হয়। ইয়াত আপোনাৰ ছেফটিৰ কাৰণে গাগলছ পিন্ধিব দিছে, আৰু এইটো বহুত জৰুৰী, আপুনি গাগলছ পিন্ধি ল'ব। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ কাৰণে অশেষ ধন্যবাদ থাকিল।